গুড মৰ্ণিং আপোনালোকক হেমি গগৈৰ অন্য এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। এতিয়া মই গা চা ধুই আজৰি হৈ আহিলোঁ আৰু এতিয়া বাজিছে 8:30 আৰু মই এতিয়া ভাত বনাই লওঁগৈ। ভাত বনাই আজৰি হৈ লৈ এফালৈ যাবলৈ আছে, আজি এফালে যাব লাগিব, ছোৱালীৰ লগত লৈ যাব লাগিব আৰু ক'লৈ যাম আপোনালোকক দেখাই থাকিম, আপোনালোকে চাই দিব মোৰ ভিডিঅ'টো। এতিয়া মই ওলাই ল'লোঁ আৰু ভাত পানী খাই আজৰি হ'লোঁ। এতিয়া যাওঁ চিভিললৈ, তাইক বেজি দিয়ে আনোগে 9 মহীয়া বেজিটো তাই দিব লগা থাকি গৈছিল, এতিয়া দি আনোগে। তাই এতিয়া 11 মাহ চলি আছে, দিব পাৰিব বুলি কৈছে। আৰু এইফালে এতিয়া পালোহি আৰু এতিয়া গৈ লওঁ, য'ত বেজি দিয়া হ'ব তালৈ গৈ পাই লওঁগৈ। এইফালে ছোৱালীলৈ গৈ আছোঁ, সেইফালে দেখিছে নহয় মানুহকেইজনীমান ৰখি আছে যে তাতে বেজি দিয়া হ'ব আৰু মানুহৰ ভিৰ আছে। তেওঁ বাইদেউক কৈ মেলি সোনকালে দিয়াব লাগিব, বাইদেউ চিনাকি বাদ থৈ গৈছিল। আৰু এইফালে এতিয়া আমাৰ শুনো বেজি দিব, তাই ভয়ো কৰিছে, চবেই ধৰি লৈছে। এইফালে বাইদেৱে কৈ আছে কোনটো বেজি দিয়া হ'ব আৰু এতিয়া তাই পাতি দিয়া নাই, তাই কান্দিছে কাৰণ বেজি দিলেতো সব ল'ৰা ছোৱালীয়ে কান্দে ন, পুৰা কান্দিছে, ইমান বেয়া লাগিছিল নহয়। তাই যেনেকৈ কান্দিছে নহয়, ফেকুৰি ফেকুৰি বহুত দেৰিলৈকে কান্দিয়েই থাকিল তাই বেজি দিয়াৰ পাছতো। 3টাকৈ বেজি দিছে, আমাৰেই ভয় লাগে, তাই কেলেই ভয় নালাগিব, চবেই ধৰি দিছে যে হেঁচা মাৰি ধৰি দিয়া হৈছে কাৰণে তাই বহুত কান্দিছে। প্ৰথম বেজি দিওঁতেই তাই তেনেকৈ কন্দা নাছিল। আৰু এইফালে দেউতাকৰ লগত আহিছে, বলা বলা, দেউতাকে লৈ গৈছে তাইক। এতিয়া ঘৰ আহি পালোহি, এয়া বেজি লৈ আহিছে, এতিয়া বেজি লৈ আহি পালোহি, কান্দি দিবা আৰু এইফালে আইতাকে ভিতৰলৈ লৈ গৈছে। এতিয়া ঘৰ আহি পালোহি, এতিয়া কাপোৰ কানিকেইটা সলাই এতিয়া অলপ মুখ হাতকেইটা ধুই আহিছোঁ গৰমত। ছোৱালী বেজি দি আনিলোগৈ, 3টা দিছে, এটা নিমনীয়াৰ কাৰণে দিছে আৰু এটা এনকেফেলাইটিছৰ কাৰণে দিছে আৰু এটা সৰুৱাইৰ কাৰণে দিছে। 3টা ল'লে বহুত বেয়া লাগিলে, বহুত কান্দিলে, ইমান সৰুতে 3টা 3টা বেজি ল'ব লগা হৈছে, আমিয়েই 3টা বেজি ল'বলৈ ভয় কৰোঁ, তাই 3টা বেজি ল'ব লগা হৈছে, বহুত বেয়া লাগিলে। জন্মৰ পৰাই তাই বেজিৰ খোচন খায়েই আহিছে, 3টা 3টাকৈ, এবাৰহে মাত্ৰ এটা বেজি পাইছিলে, বহুত মানে কি ক'ম আৰু। এইফালে ছোৱালী বেজি লৈ আহি খেলি আছে, আনো শুন, দেখাইছে নি তোমাক, তোমাৰ বিষাইছে নেকি, তোমাৰ বিষাইছে নেকি, বিষ নাই বুলি কৈছে বেজিকেইটাত, জ্বৰো নুঠে কৈছে, সেইকাৰণে ভাল লাগিছে অলপ, যদি জ্বৰ উঠাহেঁতেন বিষ থকাহেঁতেন বহুত বেয়া লাগে, ৰাতি ৰাতিটো দিন কেঁকাই কেঁকাই থাকে। এইফালে আমাৰ কামত লাগিলেই, ছোৱালীক মই অলপ আগত শুৱাই ল'লোঁ, এতিয়া উঠিলে, উঠি পিনি এতিয়া আইতাকৰ লগত খেলি আছে, তাই এতিয়া গাটো ভালেই, তাই এতিয়া বিষ আৰু জ্বৰ একো হোৱা নাই, নাৰ্ছেও খুব আছে এইকেইটাত বিষ নহয় বুলি আৰু জ্বৰ নহয় বুলি, এতিয়া তাই ধুনীয়াকৈ খেলি আছে। আৰু মই এতিয়া আহিছোঁ পাকঘৰলৈ, আপোনালোকক দেখাই থাকিম মই আজি কি বনাওঁ, মানে কি বনাওঁ মানে বিশেষ একো নাই, চাই থাকিব মোৰ ভিডিঅ'টো, যেনেকৈ পাৰোঁ তেনেকৈ বনাই আপোনালোকক দেখাম, চাই থাকিব। আৰু এতিয়া কামত লাগি যাওঁ আৰু নহ'লে অলপ পাছত, মানে বেছি দেৰি হৈ গ'লে তাইক খানা বনোৱা হ'ব আৰু আৰু তাই মানে খানা খোৱাৰ পিছত শুবলৈ বিচাৰে, সেইকাৰণে আমনি কৰে যে, সেইকাৰণে সোনকালে মই ভাতটো পাতি দিওঁ ৰাতি। এতিয়া হৈছে, এতিয়া 6টা বাজিছে, মই পাকঘৰলৈ আহিলোঁ এতিয়াই, কিছুমান 6টা বজাত পাকঘৰলৈ নেযায়ে, মোৰ ছোৱালীৰ কাৰণে নোৱাৰোঁ কাৰণে, সেইকাৰণে পাকঘৰলৈ আহিলৈ আপোনালোকক দেখাই থাকিম যিমান পাৰোঁ ভিডিঅ'টো কি বনাওঁ, চাই থাকিব মোৰ ভিডিঅ'টো।
আৰু মই এফালে এতিয়া লৈছো এটা ৰঙলাও আৰু ইয়া বয়লা মাংস আৰু এইফালে মই ৰঙলাও কাটি ললো আৰু এইফালে ৰসুন আদা পিছি লৈছো আৰু এইফালে পিয়াজ আৰু জলকীয়া লৈ লৈছো আৰু এইফালে এতিয়া পিয়াজ দি দিলোঁ তেলত আৰু এতিয়া ৰঙহালৈ ভাজি থাকিম আৰু আদা ৰসুন দি দিছো এতিয়া এতিয়া লৰাই ল'ম আৰু এইফালে মিক্সিৰ জাৰটোত লাগি থকা ৰসুন আদাকণ ইয়াতে হালধি অকণমান দি পানী অকণমান দি মিহল কৰি ল'ম আৰু এইকণ মিহল কৰি পিনি ৰসুন আদাৰ তেলত দি দিম আৰু এতিয়া লৰাই ল'ম আৰু পানীৰ স্বাদটো যোৱালৈকে ভাজি থাকিম আৰু এতিয়া পানীৰ স্বাদটো নাইকিয়া হৈ তেলত বিৰিঙি গৈছে আৰু ইয়াতে এতিয়া মাংসকণ দি দিলোঁ এতিয়া মাংসকণ লৰাই ল'ম আৰু ইয়াতে মই নিমখ নিজৰ জোখ অনুসৰি দিব নিমখ আৰু নিমখ দি এতিয়া লৰাই লৈছোঁ আৰু এইফালে এতিয়া ৰঙালাও দি দিম ৰঙালাও দি লৰাই ল'ম আৰু এতিয়া ঢাকন লগাই থৈ দিম আৰু এতিয়া এইফালে ৰঙালাও প্ৰায় সিজিছে এতিয়া মই ইয়াতে আলু দি দিম বইল কৰি লৈছিলোঁ আলু এতিয়া আলুখিনি দি দিলোঁ কাৰণ বইল কৰি ল'লে সোনকালে হয় যে সেইকাৰণে বইল কৰি ল'লোঁ আগতে অলপ ঢাকন লগোৱাৰ পাছত এতিয়া মছলা দি দিম এতিয়া ইয়াত কাশ্মীৰ মিৰ্চি দিছোঁ আৰু এইফালে ইয়াতে চব মিহল হৈ আছে সেয়া মছলা দি দিছোঁ এতিয়া লৰাই ল'ম আৰু এইফালে হৈ গ'ল মোৰ ভাজি এতিয়া অফ কৰি দিম গেছটো আৰু এতিয়া খাই লওঁ আনিলোঁ আৰু ইফালে আছে কুচিয়াৰ জোল এতিয়া খাই লওঁ আৰু এতিয়া ভাত খাই আহিছোঁ ভিতৰলৈ এইফালে ছোৱালী শুই আছে পূৰা টোপনি লালকাল 3 বজালৈ পূৰা শুই আছে ধুনীয়াকৈ শুইছে বাৰু এতিয়া যদি আপোনালোকে মোৰ ভিডিঅ'টো চাই ভাল পালে তেতিয়া লাইক আৰু ছাবস্ক্রাইব কৰিব লগতে শ্বেয়াৰ কৰি দিব আৰু ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে ধন্যবাদ আৰু আজি ভিডিঅ'টো ইমানেই আছিল ইয়াতে সামৰণি মাৰিছোঁ বাই বাই